অসম সন্মিলিত মহাসংঘক বিভিন্নজনে বিভিন্ন সময়ত প্ৰশ্ন কৰিছে যে যে মহাসংঘৰ গোচৰত সুপ্ৰিম কোৰ্টৰ পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে যদি সংবিধান উলংঘা কৰি সাংবিধানিক বিচাৰপীঠৰ যদি সংবিধান উলংঘা কৰি যদি ৰায় দিয়ে তেতিয়া কি হ'ব। আচলতে এইটো এটা বৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন যে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে সুপ্ৰিম কোৰ্ট যে সুপ্ৰিম কোৰ্টৰ পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে যদি সংবিধান উলংঘা কৰি যদি আমাৰ এই বিদেশী সমস্যা নাগৰিকপঞ্জী সম্পৰ্কীয় সমস্যা নাগৰিকত্বৰ ভিত্তিবছৰ বিদেশীৰ ভিত্তিবছৰ বিদেশীৰ সন্তানৰ নাগৰিকত্ব সম্পৰ্কীয় প্ৰশ্ন ইত্যাদি অজস্ৰ মানে প্ৰশ্ন আৰু সমস্যাৰ সমাধানৰ ক্ষেত্ৰত যদি দেশৰ সংবিধানক উলংঘা কৰি যদি স্বয়ং উচ্চতম ন্যায়ালয়ে যদি সংবিধান বিৰোধী সিদ্ধান্ত দিয়ে তেতিয়াহ'লে আল্টিমেটলি ইনডাইৰেক্টলি প্ৰত্যক্ষভাৱে নহ'লেও পৰোক্ষভাৱে স্বয়ং সুপ্ৰিম কোৰ্টেই অসমখন আচলতে ভাৰতৰ এখন অংগৰাজ্য নহয় অসমখন এখন উপনিৱেশ এই কথাটোৱেই প্ৰতিপন্ন কৰিব। গতিকে অসম যদি এখন উপনিৱেশ বুলি যদি প্ৰতিপন্ন হৈ যায় সুপ্ৰিম কোৰ্টৰ ৰায়ৰ ভিত্তিত তেতিয়াহ'লে আমি ফ্ৰী আমি তেতিয়া আমাৰ অধিকাৰ আৰু মৰ্যাদা বিচাৰি আমি পৃথিৱীৰ বিভিন্ন জাতিৰ ওচৰত আমি আবেদন জনাবৰ কাৰণে ৰাস্তা মুকলি হৈ যাব। আৰু আমি জানো যে পৃথিৱীৰ যিবোৰ খিলঞ্জীয়া জাতি জনগোষ্ঠী আছে তেওঁলোকক আবেদন জনালে তেওঁলোকে আমাক তেতিয়া সহায় কৰিব। গতিকে সেইকাৰণে আমি সন্ধিয়ান হোৱাৰ কোনো কথা নাই। আমি নিশ্চিত যে সংবিধান মতেই সিদ্ধান্ত দিব লাগিব। সংবিধান বিৰোধী সিদ্ধান্ত দিব লাগিলে তেতিয়াহ'লে অসম ভূখণ্ডৰ খিলঞ্জীয়াসকলে ঐক্যবদ্ধভাৱে আমি আন্তঃৰাষ্ট্ৰীয় সহযোগিতা বিচাৰি আন্তঃৰাষ্ট্ৰীয়ভাৱে আমি বিভিন্ন দেশৰ সহযোগিতা বিচাৰি খিলঞ্জীয়াৰ উদ্ধাৰ খিলঞ্জীয়াৰ সুৰক্ষাৰ কাৰণে আমি আগবাঢ়ি যাব পাৰিম আৰু সেই ৰাস্তাটো মুকলি কৰি দিব সুপ্ৰিম কোৰ্টে। গতিকে সেইকাৰণে এই কথাটো বহুত গুৰুত্বপূৰ্ণ। গতিকে আমি ভাবোঁ যে সুপ্ৰিম কোৰ্টে কেতিয়াও তেনে এটা ৰাস্তা মুকলি কৰি নিদিব। সাংবিধানিকভাৱেই যি অধিকাৰ দিয়া উচিত মৰ্যাদা সম্পন্নভাৱে সমগ্ৰ ভাৰতত যি ব্যৱস্থা বাহাল আছে আইন বাহাল আছে বিদেশীৰ ক্ষেত্ৰত সেই ধৰণেই সিদ্ধান্ত দিব বুলি সেইকাৰণে আমি আশাবাদী। কাৰণ সেইটো কৰিব গ'লে স্বয়ং সুপ্ৰিম কোৰ্টেই পৃথিৱীৰ মানে আগত তেওঁলোকেই মানে তেওঁলোকৰ যি তেনেকুৱা দৃষ্টি হ'লে সেইটোৱেই উদঙাই দিব যে স্বয়ং সুপ্ৰিম কোৰ্টেও মানে আল্টিমেটলি নিজৰ মানে ভূখণ্ডৰ এটা এৰিয়াৰ মানুহৰ প্ৰতি এটা অঞ্চলৰ মানুহৰ প্ৰতি তেওঁলোকে বৈষম্যমূলক আচৰণ কৰিছে সেই অঞ্চলটোৰ মানুহৰ প্ৰতি তেওঁলোকে অন্যায় কৰিছে বুলিয়েই প্ৰতিপন্ন হৈ যাব।